থাকে এনেকুৱা নেকি বাৰু কিয় মই কলা আহিলো বুলি মোক ইমান শাস্তি দিছে ভাতো জুইত বনাবলৈ দিয়ে জুই ফুৱাই ফুৱাই মোৰ পানী লাগি গৈছেগে পানীও নাদৰ পৰা তুলি আনিবলৈ দিয়ে ইমান কষ্ট কিয় বা দিছে মোক কলা আহিলো বুলিয়ে ইমান ডাঙৰ ভুল কৰা নাই আৰু শাহুমায়ে চাগে প্ৰথম দেখোঁতেই মোক পচন্দ কৰা নাছিলে বিয়া পাতি অনা হ'লেও চাগে মোক এনেকেই শাস্তি দিলে হয় ভবা নাছিলো মই প্ৰথম দেখোঁতে শাহুমা এনেকুৱা বুলি এতিয়াহে শাহুমাৰ আচল ৰূপটো মই গম পাইছো আচলতে তেওঁ বোৱাৰী কৰি অনা হ'লেও মোক কামেই কৰালে হয় কৰিব লাগিব আৰু নগেনৰ কাৰণে আৰু ছাবস্ক্রাইব কৰি থোৱা নাই যদি কৰি থব মই আহিব লগা দিনবিলাক চাই থাকিব কেটেঙা জেঙেয়াবিলাক